কম নহয় গোটেই দেশখনকে বিক্ৰী কৰি আছে আমদানি আৰু আদানীৰ ওচৰত বৰাক বিক্ৰী কৰা বৰাক এৰি দিয়াটো তেওঁলোকৰ কাৰণে সাধাৰণ কথা গোটেই দেশখনে বিক্ৰী কৰি দিলে আদানী আম্বানীৰ ওচৰত তেওঁলোকে যিকোনো বস্তু কৰিব পাৰে যিকোনো কাম কৰিব পাৰে তেওঁলোকৰ ওপৰত ভৰসা নাই সমষ্টি হিচাপে যদি মই ক'বলৈ যাওঁ চেঙাৰ পৰাও যথেষ্ট মানুহে মোৰ চৰঞ্চলৰ মানুহে যথেষ্ট দুখ কৰি আছে চেঙাৰ পৰা ইলেকশ্যন খেলাৰ কাৰণে আহ্বান জনাই আছে ইফালে নতুনকৈ যিটো মন্দিয়া সমষ্টি সেই সমষ্টিৰ মানুহেও যথেষ্ট মই অনুৰোধ জনাই আছে এতিয়াও দুবছৰ আঢ়ৈ বছৰমান আছে সময়ত সিদ্ধান্ত ল'ম ৰাজনৈতিক দল কংগ্ৰেছক ছটামান প্ৰশ্ন কৰিছোঁ বাৰে বাৰে কৈ আহিছোঁ কংগ্ৰেছ দলে পাৱাৰত আহিলে নেলি চাউল খোৱাৰ মানুহক ন্যায় দিবনে নাই তেওঁলোকে ঘোষণা কৰিব লাগিব কংগ্ৰেছ পাৱাৰত আহিলে চৰমাটিৰ পট্টা দিবনে নাই কংগ্ৰেছ পাৱাৰত আহিলে ৱাকফ সম্পত্তি উদ্ধাৰ কৰিব নাই কংগ্ৰেছ পাৱাৰত আহিলে নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব নাই কংগ্ৰেছ পাৱাৰত আহিলে নদীৰ গৰাখহনীয়াত গৃহহীন মানুহখিনিক সংস্থাপন দিব নাই আৰু কংগ্ৰেছ দল পাৱাৰত আহিলে মিয়া মানুহক অসমীয়া বুলি স্বীকৃতি দিব নাই আমিতো অসমীয়া বুলি ভাবোঁ যদি তেওঁলোকে ছটা প্ৰশ্নৰে ধনাত্মক উত্তৰ দিয়ে মই কংগ্ৰেছ আজীৱন কোনো টিকেট নিবিচাৰোঁ কিন্তু যদি তেওঁলোকে যিকোনো এটা প্ৰশ্নৰ যদি ঋণাত্মক উত্তৰ দিয়ে সেই দিনাখনে কাল বিলম্ব নকৰাকৈ মই কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিম বিজেপিয়ে গোটেই অসম